মৰাণত ইটাভাটাৰ কৰ্মচাৰীক মালিকে নিৰ্মম প্ৰহাৰ কৰাক লৈ উত্তপ্ত মৰাণ থানা। মৰাণৰ আৰ বি ডি ইটাভাটাৰ মালিক ইমৰাণ খানৰ বিৰুদ্ধে মৰাণ আৰক্ষী থানাত এজাহাৰ ভুক্তভোগী। ইমৰাণ খানক 23 জানুৱাৰী নিশা আটক কৰিলে মৰাণ থানাৰ আৰক্ষীয়ে। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি। মৰাণৰ ৰাণীপথৰ নিবাসী ব্যৱসায়িক ইমৰাণ খানৰ মালিকানাধীন মৰাণৰ তিৰৈনগৰ বঙালী গাঁৱত অৱস্থিত আৰ বি ডি ইটাভাটাত গাড়ী চালক হিচাপে কৰ্মৰত দীপক গোসাইং নামৰ ব্যক্তিজনৰ নিৰ্মমভাৱে মাৰধৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে ব্যৱসায়ীজনৰ বিৰুদ্ধে। ইটাভাটাৰ বহু কৰ্মচাৰীৰ আগত গাড়ী চালকজনক বিনা কাৰণতে মাৰধৰ কৰাৰ অভিযোগ উত্থাপন কৰি মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। ইতিমধ্যে মৰাণ আৰক্ষীয়ে 09/23 নম্বৰত কেছ ৰুজু কৰি বিতৰ্কিত ব্যৱসায়ী ইমৰাণ খানক আটক কৰিছে। ইমৰাণ খানক আটক কৰাৰ পাছতেই বিতৰ্কিত ব্যৱসায়ীজনক কঠোৰ শাস্তি দিয়াৰ দাবীত থানাৰ চৌহদত ভিৰ কৰিছে ইটাভাটাৰ বহু শ্ৰমিকে। ইটাভাটাৰ মালিক ইমৰাণ খানে প্ৰায় সৰু সৰু কথাতে শ্ৰমিকক নিৰ্মমভাৱে প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। ঘটনা সংঘটিত কৰাত মৰাণ থানাৰ আৰক্ষীয়ে আটক কৰিছে ইমৰাণ খানক। ইমৰাণ খানৰ বিৰুদ্ধে এতিয়া মৰাণ আৰক্ষীয়ে কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়তহে পৰিলক্ষিত হ'ব। ডিব্ৰুগড়লৈ গৈছিলোঁ গাড়ী লৈ কিনে, তাৰপৰা ভাটাত ফোন কৰিলে অলপ সোনকালে আহা বুলি। মই আহি আছিলোঁ, তাৰপৰা মালিকে মোৰ পিছে পিছে আহিলে, তাৰপৰা আহি কিনে মোৰ বেগে বেগে আহি আছিলেহি। তাৰপৰা পিছফালে মই তাৰমানে সি কেলে দেৰি হ'ল ইমান বুলি চিধা গাড়ীখন ভাড়াত ভৰালোঁ। ভৰাৰ পিছত মোক টানি আনি মাৰিছে, গুচাই আছে। তাৰপৰা মালিকৰ নাম ইমৰাণ খান, আৰু কি কৈছে? গুচিয়াইছে, আকৌ ডিঙি চেপিছে, আকৌ মাৰি পেলাম বুলি কৈছে। ইমৰাণ ভাটা আকৌ চোকা অস্ত্ৰ দেখাইছে, নহ'লে তোক গুলিয়াই দিম, এনেকুৱা কৈ আছে। ক'ব নোৱাৰো খালি, এনেকুৱা কৈ আছিলে। আগতে হৈছে, এই মাজতে এবাৰ মহৰীক মাৰিছে, ডিগিছে, এনেকুৱা কৰিছে। তাৰপৰা আজি কেইদিন হ'ল, আজি মোক এনেকুৱা কৰিছে। মোৰ নাম দীপক গোসাই, ঘৰ তিলেবালি বঙাই গাঁও। কিমান দিনৰ পৰা কাম কৰিছে? এমাহ হৈছে, নিজে মাতি আনিছিলে মোক। আমি গাড়ী পাই মানে টাউনত ইটা পেলাব গৈছিলো, তাত ইটা পেলাই আহোঁতে মানে মালিক আমাৰ পিছে পিছে আহিলে। তাৰপিছত আমি গাড়ী পাই ৰখাই গাড়ী ৰখাই মানে আমি নামিব লৈছিলো, আৰু ড্ৰাইভাৰ সেই মালিকে আহিলে আৰু ড্ৰাইভাৰটোক ডাইৰেক্ট এনেকৈ ধৰি নমাইছে, আকৌ একদম এক্সৰ দিছে ডাইৰেক্ট, আৰু টানি লৈ গৈছে একদম এইফালে আকৌ অফিচৰ ফালে মাৰিবৰ কাৰণে। ইমানেই দেখিছোঁ আমি। মালিকে আগে পিছে এনেকুৱা ব্যৱহাৰ কৰিছে? আগতেও মাৰিছে, এটা ল'ৰা তাতে মহৰি কৰিছিলে, তাকো মাৰিছে এনেকুৱা। একদম কমও নাই বোলে, 2-3 ঘণ্টা একেৰাহে পিটিছিলে, 2-3 ঘণ্টা একেৰাহে পিটিছিলে আগৰজনক। মালিককো মাজে মাজে কিবা কয় নেকি? নাই, এনেকুৱাতো আমাক একো কোৱা নাই বাৰু। আমি গাঁৱলীয়া ওচৰ যে আমাক একো ক'ব নোৱাৰে, কাৰণ গাঁৱৰ গাঁও মানুহ উঠি চবেই উঠি আহে, সেইটো কাৰণে আমাক ক'ব নোৱাৰে। এই আজি আৰ বি ডি ভাটাৰ গাড়ী চালক এজনে মানে সন্ধিয়া টাইমত এখন এজাহাৰ দিছে যে তেওঁক মানে ভাটাৰ মালিক ইমৰাণ খানে মাৰধৰ কৰিছে। তো সেইমতে তেওঁ এজাহাৰ দিছে এখন, আৰু আমি গোচৰ এটা ৰুজু কৰি তদন্ত কৰি আছোঁ। এইটো কেছো ইনভেষ্টিগেশ্যন হৈ আছে, আৰু এজ পাৰ ল' প্ৰচিডিউৰ মতে আমি যিখিনি কাম কৰিব লাগে আমি কৰি গৈ আছোঁ। তেওঁক আটক কৰা হৈছে নেকি? আমি ডিটেইন কৰি ৰাখিছোঁ তেওঁক। মই গম পাইছোঁ যে আমাৰ মানুহটোক যে মালিকে গাড়ীৰ পৰা নমাই কিনে পিটিলে বুলি। তাৰপিছত পিটা দেখি কিনে আহিছোঁ, তো চাইছোঁ তো হয়, কথাটো সত্য হয়। তো সেইকাৰণে গুচি আহিছোঁ, মালিকক সুধিছোঁ। তো মালিকেতো তেতিয়া লগ নাপালোঁ, পুলিচে লৈ আহিলে থানাত। থানাত আহি কৈছোঁ, তেতিয়া কৈছে মই নাই মৰা নহয়, এনেই নমাই আহিছোঁ। তেতিয়া লগত যোগালী যোনবিলাক সিহঁতে কৈছে নাই বোলে, নমাই কিনে ঢুকিয়াই কিনে পিটিছে বুলি কৈছে, চৰিয়াইছে বুলি কৈছে, মাৰি পেলাম বুলি কৈছে। এনেও ভাবুকি দি থকা আগতো এনেকুৱা মানুহটোৱে কেতিয়াবা কেতিয়াবা কয় যে দুটিপ তিনিটিপ লগাবি, নহ'লে ভাল নহ'ব কথাটো বুলি কৈ থাকে। তো ই কৈছে যেনি তেনি একমাহ হ'লেও চলাই দিম, হ্যাঁ। তাৰপিছত আগে পিছে এনেকুৱা একমাহ চলাই দিম বুলি কৈছে। তাৰ মাহৰ মহৰিটো ওচৰৰে হয়, লোকেল মানুহ হয়, চলা চলা বুলি কোৱা দেখি আৰু চলাই দিছে আৰু। কিন্তু যে এনেকুৱা বিপদ আহিব বুলি নাজানো ন, আৰু মানুহ কি বিচাৰোঁ মানে। এতিয়া মানুহটোক এতিয়া এতিয়া ইমান কম বয়সীয়া ল'ৰা হয়, মানুহটো যেনেকুৱা হ'লেও বয়সত ডাঙৰ, তেনেকুৱা মানে পটককে যে হাত তুলি দিলে, এতিয়া নিজৰ সন্মান এটা নাইকিয়া নিচিনা লাগি যায় নাই? সেইটো নাইকিয়াটো আমাক মানে আৰু যাতে এনেকুৱা ঘূৰাই যে যাতে একশ্যন ল'ব লাগে। আৰক্ষী প্ৰশাসনক কিবা দাবী জনাব নেকি? জবাব মানে সিহঁতে যাতে উচিত বিচাৰ লওক, দুখীয়া মানুহ বুলি যে মানে আন চকু নকৰক, যাতে চকু দিয়ক, অলপ একশ্যনটো ল'ব লাগে যাতে।